ভাই এমবিবিএস গত কয়েকদিনে শিলচরে কাচাল পুলিশের জালে আটকা পড়েছেন বেশ কয়েকজন ভুয়ো চিকিৎসক গতকাল এবং আজ দুইটি পৃথক অভিযানে আরো দুই মুন্না ভাই এমবিবিএস কে পাকড়াও করে কাচাল পুলিশ ইতিমধ্যে শিলচরে সিনিয়র পুলিশ সুপার সংবাদ মাধ্যমের সহিত কথা বলেছেন তিনি উল্লেখ করছেন যে প্রদেশের একজন জেনুইন চিকিৎসকের নাম ব্যবহার করে পঙ্কজ চৌধুরী নামের একজন নিজেকে মেডিসিন স্পেশালিস্ট সহ বেশ কয়েকটি বিভাগে স্পেশালিস্ট পরিচয় দিয়ে তিনি কিন্তু বেশ কিছুদিন থেকে শিলচরে সেকেন্ড লিঙ্ক রোডে নিজের অবৈধ চিকিৎসা ব্যবসা চালিয়ে আসছিলেন আর কিন্তু নয় তিনি এবার পুলিশের জালে আটকা পড়েছেন উল্লেখ করতে চাইছি মানুষের জীবন নিয়ে চিনিমিনি খেলতে গিয়ে ইতিমধ্যে বেশ কয়েকজন অপারেশন থিয়েটারের রুম থেকেও কিন্তু একজনকে আটক করা হয়েছিল যে বিষয়টি আপনারা সকলেই অবগত আছেন আমাদের শিলচরের একটি বেসরকারি নার্সিং হোমে একজন চিকিৎসক আটক পড়েন তার পরবর্তী থেকে ধারাবাহিক ভাবে এ যাবৎকালে বেশ কয়েকজন চিকিৎসককে পাকড়াও করেছে পুলিশ আমরা উল্লেখ করতে হবে অবৈধ যে সমস্ত চিকিৎসক রয়েছেন তাদের সে যদি আপনার এলাকাতে হয়ে থাকে তাকে আপনি পুলিশে ধরিয়ে দিন এভাবে মানুষের জীবন নিয়ে যাতে কেউ চিনিমিনি খেলতে না পারে চিকিৎসা মানুষ যখন দুর্বল হয় সব থেকে দুর্বলতা কিন্তু চিকিৎসকের কাছে পৌঁছায় আর সেই চিকিৎসক যদি হন বোয়া তাহলে আপনার জীবন যেখানে আপনি বাঁচার আশায় যেখানে গিয়েছেন সেখানে আপনার জীবন সম্পূর্ণ বিপন্ন হয়ে যাবে এখানে কাছাড়ের পুলিশ সুপারের বক্তব্য রয়েছে আমাদের কাছে রয়েছে একটি ছবিও যেখানে পুলিশ অভিযান চালায় তো সে ছবি এবং কাছাড়ের পুলিশ সুপারের বক্তব্য আমরা আপনাদের উদ্দেশ্যে তুলে দিচ্ছি

तो पेशेंट आ गए पेशेंट आगे आगे पेशेंट आगे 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 सारे आगे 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 জিলাখনত চলি থকা পুৱা চিকিৎসকৰ বিৰুদ্ধে আমাৰ অভিযান অব্যাহত আছে আৰু যোৱা কালি আৰু আজি পুৱা আমি দুটা অভিযান চলাইছিলোঁ আৰু যোৱাকালি চলোৱা যিটো অভিযানত আমি এজন ব্যক্তি তেওঁ নিজকে এজন গেষ্ট এণ্টলজিষ্ট আৰু ডায়েবেটিছৰ এজন বিশেষজ্ঞ চিকিৎসকৰূপে তেওঁ ইয়াত কাৰ্যৰত হৈ আছিলে তেওঁৰ নাম হ'ল পংকজ চৌধুৰী তেওঁ ছেকেণ্ড ৰিংক ৰোডত থাকে আৰু ইয়াত বিভিন্ন অঞ্চলত শিলচৰত তেওঁ চিকিৎসা সেৱা আগবঢ়াই আছিলে আমি এছ চি এম আৰ আছাম কাউঞ্চিল অফ মেডিকেল ৰেজিষ্ট্ৰেশ্যনৰ পৰা আমি পোৱা তথ্য আৰু তেওঁলোকৰ পৰা পোৱা এজাহাৰৰ ভিত্তিত আমি তেওঁৰ সকলো নথি পত্ৰসমূহ পৰীক্ষণ পৰীক্ষণ কৰোঁ আৰু পৰীক্ষণ কালত দেখা গ'ল যে সম্পূৰ্ণ তেওঁ ভুৱা ৰূপত তেওঁ চিকিৎসা আগবঢ়াই আছে তেওঁ কোনো বৈধ ডকুমেণ্ট বা তেওঁ এম বি বি এছ বা অন্য কোনো ডিগ্ৰীধাৰী নহয় আৰু তেওঁ নিজকে তেওঁ কাজাকী স্থানত তেওঁ কাজাক ইউনিভাৰ্চিটিত তেওঁ ডিগ্ৰী লোৱা বুলি তেওঁ কৈছে কিন্তু তেওঁ খোজ কোচ কালত দেখা গ'ল যে এজন এজন একে নামৰ এজন বেলেগ ব্যক্তিৰ যি তেওঁৰ নামত তেওঁ এই চিকিৎসা সেৱা চলাই গৈছিলে আৰু বেলেগ নামৰ যিজন ব্যক্তি আছিলে তেওঁৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ হ'ল একেই না একেই গতিকে তেওঁ সেই নামত তেওঁ এজন বৈধ চিকিৎসক তেওঁ আছে বন্দা উত্তৰ প্ৰদেশত তেওঁৰ নাম লৈ তেওঁ নিজৰ নাম বুলি কৰি ইয়াত তেওঁ ভুৱা চিকিৎসা চলাই আছিলে তেওঁ বৰ্তমানলৈকে যি আমি পৰীক্ষা কৰিছোঁ তাত দেখা গৈছে যে তেওঁৰ তিনিটাকৈ পা পান কাৰ্ড আমি পাইছোঁ আৰু তিনিটা পান কাৰ্ডত প্ৰতিটোতে তেওঁৰ পিতৃৰ নাম বেলেগ বেলেগ আছে তাৰপিছত তেওঁ আধাৰ কাৰ্ড পাইছোঁ তাত ডেট অফ বাৰ্থ আৰু পান কাৰ্ডতো ডেট অফ বাৰ্থৰ সম্পূৰ্ণ ভুল তথ্য আছে তাৰপিছতে তেওঁ যেতিয়া কাজাকিস্তানত তেওঁ চিকিৎসা সেৱা মানে তেওঁ চিকিৎসা সেৱাৰ তেওঁ পাঠ্যক্ৰম তাত কৰিছে বুলি তেওঁ যেতিয়া আমাক জনাইছিলে আমি তাৰ তেওঁ পাছপ'ৰ্টৰো আমি পৰীক্ষণ কৰিবৰ কাৰণে বিচাৰিছোঁ যাতে আমি তেওঁৰ পাছপ'ৰ্টো একো পোৱা নাই গতিকে দেখা গৈছে যে সম্পূৰ্ণৰূপে এটা ভুৱা ৰূপত তেওঁ ইয়াত চিকিৎসা সেৱা আগবঢ়াই মানুহৰ জীৱনৰ বিপন্নাপন্ন কৰি তেওঁ চিকিৎসা সেৱা আগবঢ়াই আছিলে আৰু আমি তেওঁক ইতিমধ্যে সোধ পোছ কৰাৰ পিছত যথেষ্ট প্ৰমাণ তেওঁৰ বিৰুদ্ধে আমি পাইছোঁ আৰু পাই তেখেতক আমি ইতিমধ্যে এৰেষ্ট কৰিছোঁ আৰু দ্বিতীয়টো অভিযানত আমাৰ আজি পুৱাই এটা অভিযান চলিছিলে কালাইন অঞ্চলত আৰু তেওঁ এজন ব্যক্তিয়ে তেওঁ নিজকে এম বি বি এছ চিকিৎসক হিচাপে তেওঁ এটা ফাৰ্মাচী খুলি তাত তেওঁ এটা চিকিৎসা সেৱা আগবঢ়াই আছিলে তেওঁৰ নাম হ'ল সুবীৰ চৌধুৰী আৰু আমি দেখা গ'ল তেওঁক পৰীক্ষণ কালত দেখা গ'ল যে তেওঁৰ কোনো বৈধ ডকুমেণ্ট বা তথ্য নাই তেওঁৰ কোনো চাৰ্টিফিকেট নাই কোনো তেওঁক চিকিৎসা বিজ্ঞানৰ কোনো ডিগ্ৰীধাৰী তেওঁ নহয় আৰু ভুৱা ৰূপত তেওঁ অশিক্ষিত কিছুমান লোক থাকে বা তেওঁলোকে এইবিলাক নেচায় তেনেকুৱা লোকক আৰু জনা বুজা লোককো তেওঁলোকে আভুৱা ভৰি সেই অঞ্চলত চিকিৎসা সেৱা চলাই আছিলে আৰু আজি যিটো সময়ত আমি তাত অতৰ্কিত অভিযান চলাইছিলোঁ সেইটো অভিযানত তেওঁ মানুহক চলাইন দিয়াৰ পৰা লৈ সকলো ধৰণৰ তেওঁ তাত চিকিৎসা সেৱা এজন যিজন বদ্ধ চিকিৎসকে যিধৰণে চিকিৎসা সেৱা আগবঢ়ায় তেনেকুৱা ধৰণৰ তেওঁ চিকিৎসা তাত চলাই আছিলে গতিকে আমি সেই অঞ্চলটোত লগে লগে সেই ঠাইত আমি সতৰ্কিত অভিযান চলাই সকলোবিলাক নথি পত্ৰ যি পাইছোঁ আমি তেওঁক পৰীক্ষণ কৰিছোঁ আৰু তেওঁ সম্পূৰ্ণ এজন ভুৱা চিকিৎসক বুলি প্ৰমাণিত হৈছে আৰু এই যি তেওঁৰ অভিযোগ আমি এ চি এ এ চি এম আৰ আছাম কাউঞ্চিল অফ মেডিকেল ৰেজিষ্ট্ৰেশ্যনৰ পৰা আমি এই অভিযোগ পাইছিলোঁ আৰু সেই তাৰ ভিত্তিতে আমি এই অভিযান চলাইছিলোঁ আৰু বৰ্তমানলৈকে আমাৰ এই অভিযান অব্যাহত আছে আৰু অধিক তথ্য পাতি আমি লাভ কৰিবৰ কাৰণে আমি চেষ্টা কৰি আছোঁ এই মানুহজনৰ ঘৰ হ'ল চিন্দুৰা কালাইন অঞ্চলত আৰু তেওঁ তাতে সেই নিজৰ অঞ্চলতে আভুৱা ভৰি বহুতো লোকক সৰ্বশ্ৰান্ত কৰি এই ধৰণৰ তেওঁ এটা ভুৱা চিকিৎসা তেওঁ চলাই আছিলে আৰু বৰ্তমানলৈকে আমি এই অভিযান অব্যাহত ৰাখিছোঁ আৰু অধিক তথ্য লাভ কৰিছোঁ জিলাখনত যি যিসকলে বিভিন্ন অঞ্চলত সাধাৰণ লোকক সৰ্বশ্ৰান্ত কৰি খোৱা চিকিৎসা আগবঢ়াই ধন ঘটাৰ যি অবৈধতা চলিছে তেওঁলোকৰ বিৰুদ্ধে আৰু তেওঁলোকৰ বিৰুদ্ধে কঠোৰত আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি তৎপৰ হৈ আছো কাজাক আহ কাজাকিস্তানত তেওঁ চিকিৎসা বিজ্ঞানৰ তেওঁ স্নাতক বুলি তেওঁ নিজকে ক'ব বিচাৰিছে কিন্তু তেওঁ যিজন মানুহৰ বিষয়ে কৈছে সেই একেজন এজন বৈধ নাগৰিক এজন আছে বৈধ চিকিৎসক এজন আছে তেওঁ উত্তৰ প্ৰদেশৰ গোণ্ডাত তেওঁ থাকে আৰু তেওঁৰ নামত তেওঁ ৰেজিষ্ট্ৰেনৰ নামতে তেওঁ নিজে একে নামত দেখাই তেওঁ এইটো কৰি আছে আৰু তেওঁ উত্তৰ প্ৰদেশৰ ঠাইতো তেওঁ নিজ তেওঁ মানে তেওঁ আচলতে তেওঁ নিজে এবাৰ তেওঁ কাল কলিকতাৰ বুলি কৈছে এবাৰ তেওঁ উত্তৰ প্ৰদেশৰ বুলি কৈছে আৰু কলিকতাতো তেওঁৰ যি প্ৰয়োজন আছে তেওঁৰ যি পৰিয়ালবৰ্গ আছে তাৰ লগতো আমি যোগাযোগ কৰিবলৈ চেষ্টা কৰিছোঁ তেওঁ কোনো চিনি নাপায় গতিকে এটা ভুৱা সম্পূৰ্ণ ভুৱাৰ ওপৰত তেওঁ এটা চিকিৎসা সেৱাক মানে তেওঁ খুব মানে ব্যৱহাৰ কৰি নিজৰ স্বাৰ্থৰ কাৰণে ব্যৱহাৰ কৰি ধন ঘটাৰ এটা যি প্ৰৱণতা তেওঁ বা ধন ঘটাৰ যি ঘটিলে বা সেই ঘন ঘটাৰ যিটো তেওঁ প্ৰৱণতা সেই মানসিকতা সেই তাৰ বিৰুদ্ধে আমি সৰব হৈ আছোঁ আৰু তেওঁলোকৰ বিৰুদ্ধে কঠোৰতম আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি তৎপৰতো